স্বাগতম, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ দ্বাৰা পলিটিকেল ব্ৰেকিং আমি আপোনালোকক দিব ওলাইছো। ডক্টৰ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন চৰকাৰৰ মন্ত্ৰীসভাত সামান্য সাল সলনি কৰা হৈছে। দুজনকৈ মন্ত্ৰী যোগেন মোহন আৰু নন্দিতা গাৰ্ডুছাৰ দপ্তৰৰ সাল সলনি কৰা হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো। ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰীসভাত দপ্তৰৰ সামান্য সাল সলনি। নন্দিতা গাৰ্ডুছাক ক্ৰীড়া আৰু যুৱ কল্যাণৰ নতুন দায়িত্ব দিয়া হৈছে। শক্তি নিগম আৰু খনিজ বিভাগৰ দায়িত্বত লগতে নতুনকৈ দিয়া হ'ল এই বিভাগৰ দায়িত্ব। মাইন্স এণ্ড মিনাৰেল দপ্তৰ নন্দিতা গাৰ্ডুছাৰ পৰা কৰ্তন কৰা হৈছে। মন্ত্ৰী যোগেন মোহনৰ পূৰ্বৰ বিভাগৰ উপৰিও কেইবাটাও নতুন বিভাগৰ দায়িত্ব দিয়া হৈছে। মাইন্স এণ্ড মিনাৰেলৰ অতিৰিক্ত দায়িত্ব মন্ত্ৰী যোগেন মোহনলৈ। পূৰ্বে ৰাজহ দুৰ্যোগ প্ৰশমন আৰু পাৰ্বত্য উন্নয়নৰ দায়িত্বত আছিল যোগেন মোহন। ডক্টৰ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ মন্ত্ৰীসভাৰ সামান্য সাল সলনি। দপ্তৰ কৰ্তন কৰা হৈছে দুজন মন্ত্ৰীৰ পৰা আৰু অতিৰিক্ত দায়িত্ব দিয়া হৈছে মন্ত্ৰী যোগেন মোহন আৰু নন্দিতা গাৰ্ডুছাক। মাইন্স এণ্ড মিনাৰেল দপ্তৰ নন্দিতা গাৰ্ডুছাৰ পৰা কৰ্তন কৰি যোগেন মোহনক দিয়া হ'ল। যোগেন মোহনক মাইন্স এণ্ড মিনাৰেলৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। সামান্য সাল সলনি কৰা হৈছে হিমন্ত বিশ্ব নেতৃত্বাধীন মন্ত্ৰীসভাত। হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন মন্ত্ৰীসভাত সামান্য সাল সলনি। মন্ত্ৰী ক্ৰীড়া আৰু যুৱ কল্যাণৰ বিভাগৰ দায়িত্ব নন্দিতা গাৰ্ডুছাক আৰু যোগেন মোহনক মাইন্স এণ্ড মিনাৰেলৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। আৰু ইয়াৰ কিছু সময় পূৰ্বে এই কথা প্ৰেছ বিজ্ঞপ্তিযোগে সদৰি কৰা হৈছে মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা। আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ, হিমন্ত বিশ্ব শর্মাৰ মন্ত্ৰীসভাৰ দুই মন্ত্ৰীৰ দপ্তৰৰ বিভাজন, ডক্টৰ সামান্য সাল সলনি ঘটোৱা হৈছে।